আনৰ আচৰণে আমাৰ প্ৰতিফলন আপুনি যদি আনৰ পৰা প্ৰেম বিচাৰে তেনেহ'লে আপুনিও মৰম বিনিময়ত দিব লাগিব আপুনি যদি আনৰ পৰা সন্মান বিচাৰে তেনেহ'লে আপুনিও সন্মান দিব লাগিব আনৰ পৰা বিশ্বাস বিচাৰিলে আপুনিও আনক বিশ্বাস কৰিব লাগিব ডাঙৰ হোৱাৰ অৰ্থ এইটো নহয় যে এটা সন্তান মাক দেউতাকতকৈ ডাঙৰ হৈ পৰিলে যদি কোনো সন্তানে নিজকে সকলোতকৈ ডাঙৰ বুলি ভাবে তেনেহ'লে সেইজনেই পৃথিৱীৰ আটাইতকৈ মূৰ্খ মানুহ আমাৰ জীৱনলৈ কিছুমান সমস্যা মাথো আমাক পৰীক্ষা ল'বলৈ নাহে কেতিয়াবা আমি বিভিন্ন সমস্যাৰ মুখামুখি হওঁ আমাৰ লগত জড়িত হৈ থকা লোকসকলৰ মনটোৰ পৰীক্ষা ল'বলৈহে এনে সমস্যাই আমাক কোনবোৰ মানুহৰ পৰা নিজক কিদৰে বচাই ৰাখিব পাৰি তাত সহায় কৰে এজন ব্যক্তিৰ প্ৰথম পৰিচয় যদিও তেওঁৰ মুখ আৰু নামেৰে আৰম্ভ হয় কিন্তু তেওঁৰ সম্পূৰ্ণ আৰু প্ৰকৃত পৰিচয় চিন্তাধাৰা স্বভাৱ আৰু কৰ্মৰ দ্বাৰাহে নিৰ্ধাৰিত হয় আচলতে ভুল সেইজন মানুহৰেই হয় যি কঠোৰ পৰিশ্ৰম কৰে বা কিবা এটা কৰিবলৈ সাহস কৰে মূল্যহীন মানুহৰ জীৱনটো অকল আনৰ দুখ বিচাৰি থাকোঁতেই পাৰ হৈ যায় আপুনি যদি সকলোৰে প্ৰিয় হৈ আছে তেনেহ'লে আপুনি সকলোৰে লগত বহুত বুজাবুজি কৰি চলি আছে যদি আপুনি জীৱনত লগ পোৱা সকলোৰে লগত মিলি থাকিব বিচাৰিছে বা মিলি থাকিব পাৰিছে তেনেহ'লে নিশ্চয় আপুনি বহু কথা এৰি চলিছে আপুনি যদি কাজিয়াৰ পাছতো আপোনাক বেয়াকৈ কোৱাৰ পাছতো আনজনক ক্ষমা কৰি দিব পাৰিছে তেনেহ'লে আপোনাৰ ওচৰত সম্পৰ্কটোৰ যথেষ্ট গুৰুত্ব আছে সেইসকল মানুহৰ সন্মুখত সদায় সুখী হৈ থাকিবলৈ চেষ্টা কৰক যিসকলে আপোনাক ভাল নাপায় বা যিসকলে আপোনাৰ বেয়াটো হ'লে সদায় ভাল পায় এনে মানুহৰ সন্মুখত আপুনি হাঁহি মাতি থাকিলে তেওঁলোকক শান্তিৰে জীয়াই থাকিবলৈ নিদিব এইকেইটা কথা মানি চলক দেখিব মানুহে আপোনাক ভাল পাবলৈ ল'ব কোনোবাই আপোনাৰ লগত কথা পাতি থাকোঁতে আগ্ৰহী হৈ শুনিবলৈ শিকক যথাযথ উত্তৰ দিয়ক কেতিয়াও আওকাণ নকৰিব সদায় মুখত হাঁহি এটা লৈ থাকিবলৈ শিকক বৰ গহীন হৈ থাকিলে মানুহ সহজ হ'বলৈ অসুবিধা পায় মানুহৰ লগত কথা পাতিলে তেওঁলোকক মৰমেৰে মিঠা মাতেৰে মাতক বেছি কঠোৰ ভাষাৰে কথা পাতিলে কোনো আপোনাৰ লগত সম্পৰ্ক কৰিবলৈ নিবিচাৰিব এনে বিষয়ৰ ওপৰত সদায় কথা পাতিব যাৰ প্ৰতি আনজন মানুহেও আগ্ৰহ প্ৰকাশ কৰে আনজন মানুহক আঘাত কৰিব পৰা কথাবোৰ কেতিয়াও নোলিয়াব আপুনি যিজন ব্যক্তিৰ লগত কথা পাতি আছে সেইজন ব্যক্তি আপোনাৰ বাবে স্পেচিয়েল তাক অনুভৱ কৰিবলৈ চেষ্টা কৰক মানুহক সদায় সহায় কৰা আৰু সন্মান কৰাৰ বিষয়ে বেছি কথা পাতক আনৰ বেয়াটো আলোচনা কৰি কেতিয়াও নাথাকিব সম্পৰ্ক এটা যিয়েই নহওক কিয় সম্পৰ্কটো মাথো হীৰাৰ দৰে হ'ব লাগে দেখাত সৰু হ'ব পাৰে কিন্তু বহুমূলীয়া আৰু অমূল্য যিদৰে আপুনি আপোনাৰ শৰীৰটো ধুনীয়া কৰি ৰাখে ঠিক একেদৰে আপোনাৰ মুখৰ পৰা ওলোৱা শব্দবোৰক ধুনীয়াকৈ ৰাখিবলৈ চেষ্টা কৰক এটা কথা মনত ৰাখিব মানুহে আপোনাৰ মুখখন এদিন হয়টো পাহৰি যাব পাৰে কিন্তু আপোনাৰ মুখৰ কথাবোৰ কেতিয়াও পাহৰি নাযায় জীৱনটোত অহা সমস্যা বিপদবোৰ দেখি কেতিয়াও আতংকিত হৈ নুঠিব কিয়নো জীৱনটোত আগবাঢ়ি গৈ আছে বাবেই বাধা কষ্ট বিপদৰ সন্মুখীন হৈছে আপুনি যিদিনা মৃত্যু হ'ব তাৰপিছত আপুনি আপোনাক জ্বলোৱাৰ অনুভৱো নকৰে সেইবাবে সাহসেৰে বিপদৰ মুখামুখি হওক যুদ্ধ কৰক আনে আপোনাক কিদৰে চাই কি বুলি ভাবে সেয়া কোনো গুৰুত্বপূৰ্ণ নহয় কিন্তু আপুনি নিজকে কেনেকৈ চায় নিজকে কি বুলি ভাবে সেয়াহে অধিক গুৰুত্বপূৰ্ণ কাৰণ যেনেকৈ আপুনি নিজেই নিজক চাবলৈ ল'ব বা নিজৰ বিষয়ে ভাবিব আপুনি ঠিক তেনেকুৱাই হৈ পৰিব